নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ নকৰাৰ আগতে কৈ দিওঁ যে ভিডিঅ'টো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পজৰ কাৰণে বনাইছে, অকণমান ধেমালি কৰি বনাইছে, অকণমান জমনি কৰি। সেইকাৰণে কোনো যাতে অকণমানো ছিৰিয়াছলি নোলোৱা। তেতিয়াহ'লে ব'লা বন্ধুসকল, বেছি দেৰি নকৰোঁ, আজিৰ আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইছ, আহক প্ৰথমতে এটা ফেচবুক পোষ্ট চাওঁ, যোনটো আপলোড দিছে চুমি গগৈ আৰু ওপৰত কেপশ্যনত লিখিছে, মাই নিউ হাজবেণ্ড ৰূপজ্যোতি দাস, ড্ৰাইভাৰ নামা ট্ৰেভেলছ, মোৰ নাম চুমু দাস গগৈ, মানুহটোৰ মুতত চুলি অলপ কম কিন্তু ভিতৰত মাল বহুত আছে দেই। চুলি কম থকা বেছি থকা সেইটো বাৰু বুজি পাইছো, কিন্তু এইটো বুজি নাপালো যে কত কম আছে মুতত। আৰে ভাই, মুতত মানে কি কি মানে পেচাব যোৱা ৰাস্তা নেকি? কিন্তু শুনাত এনেকুৱাই লাগিছিল, সেইকাৰণে এইটো এজিউম কৰি লৈছিলো মই। আৰু এক ছেকেণ্ড, নিউ হাজবেণ্ড মানে কি ভাই? পুৰণটো কত গ'ল? এনেকুৱাও দিন আহি গৈছে নেকি এইখন পৃথিৱীত? কিন্তু সেই গৰম বস্তুবিলাক চাই থকাৰ সময়ছোৱাত যদি বেয়া বস্তু এটা ঘপককৈ আহি যায়, তেতিয়াহ'লে অলপমান কেচটো বেয়া হৈ যায়। এক ছেকেণ্ড, আরে দাদা, কি আপনি কি লিপস্টিক লগাইছে নেকি? আরে ভাই, ইমান লাল নাকি বাইদেউ আগতে লগাই দিছে প্র্যাকটিসর সময়ত? চাওক, আপনার দুটার মাজত সকলো পারফেক্টে চলি আছে, অকল প্ল্যাটফর্মটো অকণমান চেঞ্জ কৰিব লাগিব আৰু রোমান্সটো অকণমান বেছি কৰি দিব লাগিব, তেতিয়া প্ল্যাটফর্মটো অটোমেটিক্যালি চেঞ্জ হৈ যাব আৰু আপোনালোক দুটাই বেছি ফেমাস হৈ যাব। সমজরে সমজরে চাওক বাইদেউ, আপুনি মক্কেলামি ভিডিও বনাই আছে, তাতে আমি একো কোৱা নাই আৰু আমি একো নকওঁ, কিন্তু স্পেলিং স্পেলিংবিলাকতো অকণমান ভালকৈ লিখিবলৈ চেষ্টা কৰক। কি মানে কি কিবা নটিচ কৰিছেনে বাৰ? কি বাৰ? এই ভিডিঅ'টো খুলি পিনে মই ডাইৰেক্ট কমেণ্ট বক্সটো চেক কৰিছোঁ আৰু মানুহবিলাকে কি ধৰিছে, অ' চাদৰখন খুলি থওঁ অ' বনৰী, তিত দৰে গা বনাই আধা ওলাই থোৱা দেখিছোঁ দে বনৰী, ঢোল যেন পেটটো দেখিলোৱেই দেখোন। তোমালোকেই ভাবা, ইমানখিনি দেখাৰ পাছত মই আৰু কি ক'ম? আৰে ভাই, অকণমানতো দয়া কৰিবই লাগিব ন। চ' বন্ধুসকল, ভিডিঅ'টো আজি এইখিনিতে সামৰি মাৰিছোঁ আৰু বন্ধুসকল, শেষত কৈ দিওঁ যে যদি তোমালোকে ভিডিঅ'টো চাই পিনে ভাল পালে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব, একেবাৰে নাপাহৰিবা। আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি অল ছেট কৰি দিব, একেবাৰে নাপাহৰিবা। তেতিয়াহ'লে বন্ধুসকল, অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ত। বাই বাই, ষ্টে টিউন, সাবস্ক্রাইব কৰি দিব। জয় অসম। We'll be right back.